তাতে বনাই আছে পঠা মাংস আৰু ইয়াতে আছে লোকেল মুৰ্গী আৰু কি আছে মই চাই দেখাই দি আছোঁ আপোনালোকক। গুড আফটাৰনুন, এতিয়া আমি কামাখ্যা ষ্টেচনত মৰম আৰু মই ৰৈ আছোঁ ট্ৰেইনৰ কাৰণে, ট্ৰেইনৰ অপেক্ষাত কেতিয়া ট্ৰেইন আহিব আৰু কেতিয়া আমি হৰিচিঙা গৈ পাম আৰু হৰিচিঙাত কি কাৰণত গৈ আছোঁ মই সেইটো আপোনালোকক জনাম বাইদেউহঁতৰ ঘৰত গৈ পেলাই। আৰু আমি এতিয়া ট্ৰেইনত বহি ল'লোঁ আৰু ছিট পালোঁ বাৰু, যেনে তেনে ছিট পালোঁ আৰু ছিট ইমান ভিৰো নাছিলে অৱশ্যে গাড়ী আজি, তো সেই মৰম আৰু মই ধুনীয়াকৈ বহি ল'লোঁ। এতিয়া আমি যাত্ৰা আৰম্ভ কৰিম, বহুত মনত ফূৰ্তি লাগি আছে, কি কাৰণত ফূৰ্তি লাগি আছে সেইটো মই গোটেইখিনি আপোনালোকক গৈ পেলাই সৰু বাইদেউৰ ঘৰত জনাম। সঁচাকৈ বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। আমি আহি পালোঁ 8:30 আহি পাইছোঁ আমি আৰু আহি চাহ পানী খালোঁ, মিঠাই তিঠাই দি পেলাই। আপোনালোকক মই জনোৱাই নাই কি কাৰণত আহিছোঁ। আচলতে সৰু বাইদেউৰ ল'ৰা মেট্ৰিক দিছিলে, পাছ কৰিছে ফাৰ্ষ্ট ডিভিজন, ষ্টাৰ মাৰ্ক পাইছে আৰু দুটাত লেটাৰ পাইছে। তো বহুতেই ফূৰ্তি লাগিছে, বহুত ভাল লাগিছে। মই তাইক মানে যোৱাকালিও ফোন কৰিছোঁ, তাই ভয় কৰি আছিলে কি ৰিজাল্ট হ'ব কি ৰিজাল্ট হ'ব, তেনেকৈ মানে ভয় কৰি আছিলে। মই কৈছোঁ নহয়, বহুত কষ্ট কৰিছে, সি কষ্টৰ ফল মিঠা হ'ব, ভাল ফল এটা পাব। মই তাইক আগৰ পৰাই কৈ আছিলোঁ আৰু আমি চিয়'ৰ হৈ আছিলোঁ যে সি এটা ভাল ৰিজাল্ট কৰিব। তো যেতিয়া মানে ৰাতিপুৱাৰ ভাগত খবৰটো পালোঁ তেতিয়া আৰু মানে একদম থাকিব পৰা নাই। তো তাইও মাতিলে, কৈছে আহিবি বুলি কৈছে, তো সেইটো কাৰণে আহিলোঁ। আৰু লগতে আমাৰ মাহঁতেও আহিছে, এয়া মা আহিছে আৰু মাজু বাইদেউ আহিছে। মাজু বাইদেউ ক'ত আছে নাজানো। আমি চাহ পানী খালোঁ কেতিয়াবাই খাই বৈ, আৰু মোৰ এই ভাগিন ল'ৰাজনৰ খুৰাকৰ ল'ৰা একেবাৰে ওচৰতে, সেইটো মানে ছাইডত আৰু মাজত কৰিডৰ আছে এখন দৰজাৰ সেইটো ছাইডত ৰাবি, সিও ভাল ৰিজাল্ট কৰিছে। সেইকাৰণে আৰু বহুত ভাল লাগিছে, এখন ঘৰতে দুজন ল'ৰাৰ ইমান ভাল ৰিজাল্ট শুনি পেলাই মোৰ বহুত ভাল লাগিছে। সেয়ে আহিছোঁ, সিহঁতৰ ঘৰতো গ'লোঁ, মই গৈ পেলাই খবৰ ল'লোঁ ঠিকে আছে। আৰু এতিয়া ৰাতি খোৱাৰ কাৰণে যা যোগাৰ কৰি আছে, বাহিৰৰ কোনো এই কৰা নাই যদিও ঘৰৰ গোটেই মানে ফেমিলি লগ হৈ পেলাই আজি এসাঁজ খাব, ফূৰ্তি তামচা কৰি পেলাই খাব, লগতে আমিও আছোঁ। আৰু আমাৰ ডাঙৰ বাইদেউৰ ল'ৰা বাবু আহিছে, আৰু বাবু আৰু মাজু বাইদেউৰ ল'ৰা বুবু আহিছে, আমি গোটেইবিলাকে আজি মানে লগ হৈছোঁ, বহুত ভাল লাগিছে। আৰু সিহঁতে ফাংচন হৈ আছে, সেই অকণমান চাব গৈছে। আৰু খোৱাৰ মানে আয়োজন কি কি আছে মই সেইখিনি দেখাই আছোঁ আপোনালোকক। আৰু যিজন ল'ৰা মেট্ৰিকৰ ৰিজাল্ট ভাল কৰিছে সেই ল'ৰাজনৰ দেউতাকে এতিয়া বনাই আছে ইয়াতে মাংস, ইয়াতে বনাই আছে পঠা মাংস আৰু ইয়াতে আছে লোকেল মুৰ্গী আৰু কি আছে মই চাই দেখাই দি আছোঁ আপোনালোকক। অকণমান ৰ'ব, এইফালে মাছৰ কিবা আহি আছে ন, এইফালে ভাজিছে পটল, ইয়াতে কি আছে মই নাজানো, হয়তো দাইল চাইল কিবা আছে। আৰু ইয়াতে দাইল আছে, কুকাৰত হয়তো ভাত বহাইছে। আৰু এইফালে মাছৰ জিকাৰে নেকি বনাইছে মাছ, এইখিনিয়ে। আৰু মাজতে চালাড তালাড থাকিব, এইবিলাক বনাব সিহঁতে। মই কামৰ একো এই পোৱা নাই কাৰণ মাজু বাইদেউ আহি গৈছে, তো মাজু বাইদেউতো আৰু কামত বহুতেই ভাল, লগতে সৰু বাইদেউও আছে, তো সিহঁত দুটা লগ হ'লে আৰু মই একো কৰিব নালাগে। সেয়ে মই ভিডিঅ' বনাই পেলাই আপোনালোকক দেখাই দিছোঁ, চাই থাকিব ভিডিঅ'টো শেষলৈকে, এতিয়াৰ কাৰণে ৰাখিছোঁ।
আৰু এয়া সৰুভিন্দৰ ঘৰৰ ফেমিলি, গোটেইবিলাকে লগ হৈ খাই আছে। ইয়াৰ আগতে বাবলাৰ লগৰ দুজনে খাই গ'ল, আৰু ইয়াত মাজুভিন্দ আৰু মাজু বাইদেউ নাই বাৰু, সিহঁতে পিছত খাব, কিন্তু বাকীকেইজনে খালে, কাৰণ এখন ডাইনিঙত ইমানকেইজন বহাটো সম্ভৱ নহয়। সেয়ে যিমানকেইজনক মানে এই কৰিছে, কেপাচিটি আছে যিমানকেইজন খোৱাৰ, তো তেনেকৈ মানে এই কৰিছে। ভিন্দুৱে কিবা কিবি কৈ আছিলে অকণমান, এওঁ ডাঙৰ হয়, ডাঙৰ ভিন্দ বহুত ফূৰ্তি তামচা কৰি থাকে, ভাল লাগে। আৰু এয়া নেক্সট ডে মৰ্ণিঙৰ ভিডিঅ' এইটো। আমি ট্ৰেইনত পঢ়িছোঁ গুৱাহাটীত যাবৰ কাৰণে, কাৰণ সোমবাৰে মৰমৰ স্কুল আছে, সেয়ে আমি সোনকালে গুচি আহিলোঁ, আজিয়ে গুচি আহিলোঁ।